Good evening, Bondhu Hokol. Moi aji eta building or upor ahisu. Building or upor ahi kili kisuman kotha kobo bisoy je. Aji kili mane amar Bharat khonot ba amar Akhomot mane enuwa mane sisti hoise mane enuwa kahani kibai kibi. Kobole mane enuwa lazor kotha nishna hoy. Jenege dhorok kiba mane etu dhor premik or system or kotha aro etu. Jenege dhor mur premi আছে আর টাইর এটা বেস্ট ফ্রেন্ড আছে তেনুকা সিস্টেমৰ হয় কাহিনীটো মানে জেনেকে ডায়লগবোৰ খুব লাইট ৰহে হিটো মোৰ বেস্ট ফ্রেন্ড বেস্ট ভাল লগৰ বুলি কয় এটা গা বয়ফ্রেন্ড থাকিও মানে এটা লড়া থাকে যোনটো নেকি বেস্ট ফ্রেন্ড বেস্ট গার্লফ্রেন্ড বুলি কয় হে এনুৱা সিস্টেমটো খুব চলি আছে আজিকালি মানে বিশেষ মই কবলৈ গৈছো লড়া চলি কবলৈ যোৱা নাই বিশেষ বিয়া পতা মানুহৰ কথা কবলৈ গৈছো বহুত ক্ষেত্ৰত মানে আজিকালি ধৰ মানুহে কয় পইচায়ে মানে সুখ সংসাৰ বুলি কয় লেকিন সঁচা ক'বলৈ গ'লে পইচাই সুখ সংসাৰ কেতিয়াও নহয় তাৰ কাৰণ মই ইয়াত প্ৰমাণ দিব পাৰোঁ যে পইচাই জীৱনটো সুখ হ'ব নোৱাৰে কাৰণ চাইছোঁ এতিয়া বহুত ধনী ধনী মানুহ চাইছোঁ মাইকীও চাকৰি মতাও চাকৰি টকা পইচাৰ অভাৱে নাই সিহঁতৰ চাইছোঁ যে মতাই ক'ৰবাত লাইন মাৰে মাইকীয়ে ক'ৰবাত লাইন মাৰে পাছত আহি ঘৰত এনেকুৱা এনেকুৱা ধুমধাম হয় মানে বুজি পাইছে ধুমধাম মানে নিশ্চয় বুজি পাব আপোনালোকে যোনে যোনে চাই আছে ভিডিঅ'টো তাৰপৰা এনেকুৱা থাকে কিছুমান বিয়া পতাৰ পিছত এবছৰ বা দুবছৰ ৰিলেশ্যন থকাৰ পিছত নিজৰ ঘৰজনীক ভাল নলগা হয় বেলেগক দেখিলে বেলেগক ঘৈণীয়েকক দেখিলে ভাল লাগে ৱা বেলেগৰ ঘৈণীয়েকজনী বহুত ধুনীয়া আছিল সেনেকৈ মানে ট্ৰাই কৰি চাই মানে টুকিয়াই চাব যায় এনেকুৱা তেনেকুৱা ল'ৰা মানুহ বহুত আছে তেনেকুৱা আৰু বিশেষ বোৱাৰী মানুহ আছে যে মতা ধৰক ক'ৰবাত বাহিৰত কাম কৰিব গ'ল কাম কৰাৰ পিছত এইফালে মাইকীয়ে এইফালে ডেকা ল'ৰাৰ লগত টিলিং টিলিং কথা পাতি থাকে সেই টিলিং টিলিং ভাল নে চাল নে কৈ থাকোঁতে ইফালে চাঞ্চ পালে কেতিয়াবা লগ কৰিব যাবই নহয় চাঁচ পালে কেতিয়াবা ঘৰ মাতিবই নহয় চচু বুঢ়া ক'ব এইটো মোৰ মাহী পুতেক এইটো মোৰ দেঠাই পুতেক বুলি মাতিব চচু বুঢ়া বুঢ়ীয়েনো কি গম পাব যে কাৰ দেঠাইকৰ পুতেক কাৰ মাহীকৰ পুতেক কাৰ ভাগিনীকৰ পুতেক বুলি ক'ত চিনি পাব চিনটো সেনেকৈ নাথাকে কত ল'ৰা ছোৱালী আহিয়ে যায় সেনেকুৱা মানে বহুত ঘটনা চলি আছে অসমত তাৰ কাৰণে বিশেষ মানে মানুহৰ শান্তি নহয় আছে দুখীয়া মানুহৰো এনেকুৱা হৈছে ধনী মানুহো এনেকুৱা হৈছে তো মানুহৰ জীৱনত এন সুখ বিচাৰি যাবলৈ হ'লে টকাটো লাগে মেক্সিমাম মানুহ জীয়াই থাকিবলৈ খাবলৈ পেট ভৰাবলৈ লাগে সেইটোতো খাটাং কথা তাৰ উপৰিওতো লাগে যে মানুহৰ এটা মানে লোভ হ'ব নালাগে কিবা এট্ৰেকশ্যন এটা থাকে যেনে সেইটো ছোৱালীজনীৰ এই মালটো মজা আছে দিয়ে সেই সেনেকুৱা মানে অনৰ চকুত পৰি কিনি সেই তাক ভাল লাগে এট্ৰেকশ্যন চান্দি চান্দি যাব নালাগে তেনেকুৱা মানুহ যেনেকৈ মই বিয়া পতা ধৰ নকৰ ঘৈণীয়েকক বা ছোৱালীজনীক মই বিয়া পতাৰ পিছত চাব যাব নালাগে মানে সেই লোভ বস্তুটো হ'ব নালাগে এই লোভ বস্তু যোনদিনাখন হাতিব তেতিয়াহে মানে মানুহৰ ভাৱনা বা সুখ বোলা বস্তুটো প্ৰায় আহিব আৰু এই কথাটো মানে মই যিমানটো জানো 70% এইটো চলি আছে মানে বিশেষ বেলেগৰ কথা নকওঁ মোৰ লগৰো তেনেকুৱা আছে বেলেগ ঘৈণীয়েকক লাইন মাৰিবলৈ বিচাৰে বা মাৰে আৰু মোৰ লগৰ ঘৈণীয়েকো আছে যে তাৰ মাইকীয়ে বেলেগক লাইন মাৰে ডেকা লোৱা কথা পাতে তেনেকুৱা বহুত মোৰ চকু দি মই দেখিছোঁ শুনিছোঁ চাইছোঁ পিছে মই ছিংগুল আছোঁ এতিয়া বৰ্তমান তো পিছে মোক লাইন মাৰিব পাৰে কোনোবা বিচাৰিলে ধেমালি কৰিছোঁ দেই তো ইয়াৰ ভিউ কেনেকুৱা আছে মই ভিউটো দেখাই দিম তাৰ লগত চাওক আপুনি এইখন ভিউ কেনেকুৱা লাগিছে ভিউটো ভাল লাগিছেনে এতিয়া গধূলি হৈছে পৰিৱেশটো এখন গাঁৱলীয়া হয় বহুত ধুনীয়া তো ভিডিওটো আজিলৈ সামৰণি মাৰোঁ বিশেষ ক'বলৈ তেনেকুৱা নাই এনেকুৱা হ'ব নালাগে আমাৰ ভাৰতত বা অসমত মানে মানে মানুহৰ জীৱনত অশান্তি সৃষ্টি হৈছে